নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক ইতিমধ্যে উচ্চ ন্যায়ালয়ে দিয়া অসমৰ ভোটাৰ কাৰ্ডৰ ক্ষেত্ৰত আহিবলগীয়া যথেষ্ট গুৰুত্বপূৰ্ণ কিছু পৰিৱৰ্তন, সেই পৰিৱৰ্তনসমূহ আপোনালোকক জনাম। ইতিমধ্যে উচ্চ ন্যায়ালয়ে অসমৰ ভোটাৰ কাৰ্ডৰ ক্ষেত্ৰত যথেষ্ট পৰিৱৰ্তনৰ এটা বিশেষ পৰিৱৰ্তনৰ দিহা দিছে। বন্ধুসকল, সেই অনুপাতে অসমৰ ভোটাৰ কাৰ্ডসমূহ কেনেকুৱা ধৰণৰ হ'ব আৰু আপোনাৰ ভোটাৰ কাৰ্ডখন সলনি হ'ব কেনেকুৱা হ'ব, নতুন কাৰ্ডখন আপোনালোকক বিস্তাৰিতভাৱে জনাম। উচ্চ ন্যায়ালয়ত কি পৰামৰ্শ দিয়া হৈছে, উচ্চ ন্যায়ালয়ে কি ৰায় প্ৰদান কৰিলে ভোটাৰ কাৰ্ডৰ ক্ষেত্ৰত। তো বন্ধুসকল, বিস্তারিত খবরলৈ যোৱাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, এনে ধৰণৰ ভিডিঅ'বোৰ নিতৌ পাই থাকিবলৈ চেনেলটোলৈ যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যদি ভিডিঅ'টো ফেচবুকত চাইছে পেজটো অনুগ্ৰহ কৰি ফ'ল' কৰি ল'ব। ভোটাৰ পৰিচয় পত্ৰত থাকিব লাগিব পিতৃ আৰু স্বামীৰ নাম। বন্ধুসকল, উচ্চ ন্যায়ালয়ৰ সিদ্ধান্তক আদৰণি ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তৰ অসমৰ নাগৰিকৰ ভোটাৰ পৰিচয় পত্ৰৰ বিসংগতি সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে। এই ৰায় অনুসৰি এতিয়াৰে পৰা অসমৰ নাগৰিকৰ ভোটাৰ পৰিচয় পত্ৰত পিতৃ নাইবা স্বামীৰ নাম উল্লেখ থাকিব। পূৰ্বতে অসমৰ নাগৰিকৰ ভোটাৰ পৰিচয় পত্ৰত পিতৃ অথবা স্বামীৰ ঠাইত আত্মীয়ৰ নামহে উল্লেখ আছিল। আজি গুৱাহাটীত অনুষ্ঠিত এক সংবাদমেলত বিশিষ্ট লেখিকা ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়ক আদৰণি জনাই কয় যে ন্যায়ালয়ৰ ৰায় অসমৰ ভৱিষ্যতৰ বাবে এক মাইলৰ খুঁটি হিচাপে চিহ্নিত হৈ ৰ'ব। উল্লেখযোগ্য যে দেশৰ আন আন ৰাজ্যৰ বাসিন্দাসকলৰ ভোটাৰ পৰিচয় পত্ৰত আত্মীয়ৰ নামৰ পৰিৱৰ্তে পুৰুষ আৰু অবিবাহিত মহিলাৰ ক্ষেত্ৰত পিতৃৰ নাম আৰু বিবাহিত মহিলাৰ ক্ষেত্ৰত স্বামীৰ নাম উল্লেখ থাকে। কিন্তু অসমৰ ক্ষেত্ৰত ইয়াৰ সম্পূৰ্ণ বিপৰীত ছবি। সমগ্ৰ দেশৰ অন্যান্য ৰাজ্যৰ নাগৰিকৰ ভোটাৰ পৰিচয় পত্ৰ একে হোৱাৰ বিপৰীতে অসমৰ ক্ষেত্ৰত পৃথক নিয়ম বান্ধি দিয়া বিষয়টো ভাৰতৰ নিৰ্বাচন আয়োগৰ দৃষ্টিগোচৰ কৰাৰ লগতে 2016 চনতে গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজনিত আবেদন দাখিল কৰিছিল বিশিষ্ট লেখিকা মহন্তই। গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰুজু হোৱা 4255/2016 নম্বৰ ৰাজহুৱা স্বাৰ্থজনিত আবেদনৰ ভিত্তিতে চলিত বৰ্ষৰ যোৱা 21 ছেপ্টেম্বৰত গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে। উক্ত ৰায়টোত ন্যায়ালয়ে স্পষ্ট কৰি দিয়ে যে অসমৰ নাগৰিকে ভোটাৰ পৰিচয় পত্ৰৰ বাবে আবেদন কৰাৰ সময়ত 6 নং প্ৰপত্ৰখন ভৰ্তি কৰিব লাগিব আৰু এই 6 নং প্ৰপত্ৰখন ভৰ্তি কৰাৰ পাছতে ভোটাৰ পৰিচয় পত্ৰত আত্মীয় নামৰ পৰিৱৰ্তে পিতৃ নতুবা স্বামীৰ নাম উল্লেখ থাকিব। সংবাদমেলত মহন্তই কয় যে অসমত থকা ভাৰতীয় নাগৰিকসকলৰ পৰিচয় পত্ৰত পিতৃ নাইবা স্বামীৰ নামৰ ঠাইত আত্মীয় নাম বুলি উল্লেখ থকা কথাকাৰেই অসমৰ নাগৰিকক কেৱল ব্যতীত কৰাই নহয় পিতৃ বা স্বামীৰ পৰিচয়ৰ পৰা তথা পৰিয়ালৰ পৰাও বঞ্চিত হৈছিল, যাৰ ফলত অসমৰ নাগৰিকে আত্মাভিমান, স্বকীয় পৰিচয় তথা আৱেগত আঘাত পাইছিল। ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যলৈ গৈ প্ৰতিখন ৰাজ্যৰ পৰা কমে 15খনকৈ ভোটাৰ পৰিচয় পত্ৰ সংগ্ৰহ কৰা বুলি উল্লেখ কৰি মহন্তই কয় যে আন ৰাজ্যৰ নাগৰিকৰ ভোটাৰ পৰিচয় পত্ৰত আত্মীয়ৰ নামৰ ঠাইত পুৰুষ আৰু অবিবাহিত মহিলাৰ ক্ষেত্ৰত পিতৃৰ নাম আৰু বিবাহিত মহিলাৰ ক্ষেত্ৰত স্বামীৰ নাম স্পষ্টভাৱে উল্লেখ আছে। অসমৰ ক্ষেত্ৰত সংঘটিত গাফিলতিৰ তাৎক্ষণিক সুধৰণিৰ প্ৰয়োজনীয়তা অনুভৱ কৰিয়েই ন্যায়ালয়ৰ কাষ চাপিছিল বুলি মহন্তই কয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় সংবিধান এখনে আৰু সংবিধানৰ নীতি নিয়মো প্ৰতিখন ৰাজ্যৰ বাবেই একেই হ'ব। ভাৰতীয় নাগৰিকসকলক নিজৰ সাংবিধানিক অধিকাৰ সাব্যস্ত কৰাৰ ক্ষেত্ৰত সচেতন কৰি আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। তেনেস্থলত অসমৰ নাগৰিকৰ স্বকীয় পৰিচয় আৰু সাংবিধানিক সুৰক্ষাৰ ক্ষেত্ৰত নিশ্চয় আপোচবিহীন হোৱাটো উচিত বুলি কয় মহন্তই। সংবাদমেলত বিশিষ্ট লেখিকাগৰাকীয়ে লগতে কয় যে আন ৰাষ্ট্ৰৰ পৰা অহা নাগৰিকে যাতে সম্পৰ্কীয় মানুহ নাইবা আত্মীয় শব্দটোৰ ব্যৱহাৰৰ সুযোগ লৈ অসমবাসীক বিভিন্নভাৱে বিপদগ্ৰস্ত কৰাৰ চেষ্টা কৰিবলৈ সক্ষম নহয় তাৰ বাবে ভোটাৰ পৰিচয় পত্ৰত পিতৃৰ নাম নাইবা স্বামীৰ নাম উল্লেখ থকাটো বাঞ্ছনীয়। অসমবাসী ৰাইজৰ আশা আৰু বিশ্বাসৰ প্ৰতি সঁহাৰি জনাই গুৱাহাটী উচ্চ ন্যায়ালয়ক যুগান্তকাৰী ন্যায় প্ৰদান কৰিলে বুলি মহন্তই কয়। বৰ্তমানে অসমত প্ৰচলন হৈ থকা ভোটাৰ পৰিচয় পত্ৰৰ ওপৰত আশংকা ব্যক্ত কৰি লেখিকা মহন্তই লগতে কয় যে ভোটাৰ পৰিচয় পত্ৰত পিতৃ নাইবা স্বামীৰ নাম উল্লেখ নথকাৰ বাবে হয়তো বহুতো অবৈধ বিদেশী নাগৰিকে অসমত সহজতে ভোটাৰ পৰিচয় পত্ৰ লাভ কৰিবলৈ সক্ষম হৈছে। সেই অসমৰ অবৈধ বিদেশী সমস্যা সমাধানৰ ক্ষেত্ৰত নিৰ্বাচন আয়োগৰ 6 নং প্ৰপত্ৰ দাখিল কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। ন্যায়ালয়ৰ ৰায়ৰ পাছতে ভোটাৰ পৰিচয় পত্ৰক লৈ সন্মুখীন হৈ অহা ভয় শংকা সন্দেহ নিশ্চিতভাৱে দূৰ হ'ব বুলি আশা ব্যক্ত কৰে বিশিষ্ট লেখিকা ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তই।
উল্লেখযোগ্য যে ন্যায়ালয়ত আবেদনকারী মহন্তৰ হৈ আইনী যুঁজ দিছিল অধিবক্তা ৰাজীৱ বৰুৱা, শ্যামন্ত কেশৱ আৰু ৰোহিত বৰুৱাই। উল্লেখযোগ্য যে ন্যায়ালয়ত গোচৰ তৰাৰ পাছত এবাৰ নিৰ্বাচন আয়োগে অসমৰ ক্ষেত্ৰতো 6 নং প্ৰপত্ৰ প্ৰয়োগৰ কাম আগবঢ়াইছিল। সম্প্ৰতি ন্যায়ালয়ৰ ৰায়ৰ পাছত এই প্ৰক্ৰিয়া দ্ৰুতগতিত আৰু নিখুঁতভাৱে আগবাঢ়িব বুলি আশাবাদী বিশিষ্ট লেখিকা ডক্টৰ জয়শ্ৰী গোস্বামী মহন্ত। সংবাদমেলত অধিবক্তা শ্যামন্ত কেশৱো উপস্থিত থাকে। তো বন্ধুসকল, বিস্তারিত খবর আপনাদের জানিলে কেনেকুৱাভাৱে পরিবর্তন আহিব। এতিয়া আপোনালোকে নতুন ভোটার কার্ডৰ বাবে যেতিয়া আবেদন করব, ইয়াৰ বাবে আপোনালোকে 6 নং প্রপত্রটো ফিল আপ কৰিব লাগিব, 6 নম্বৰ ফর্ম। আৰু সেই ফর্মত আপোনালোকে ইয়াৰ আগতে যিসকলৰ ভোটার হৈছে তেখেতসকলৰ পৰিচয়খিনিত সম্পৰ্কিত ব্যক্তি ৰিলেটেড বুলি এটা অপশ্যন পাইছিল, আৰু তাতে সম্পৰ্কিত ব্যক্তি বুলি উল্লেখ আছিল। কিন্তু এতিয়াৰ পৰা সেই সম্পৰ্কিত ব্যক্তিটো নাথাকিব, তাৰ ঠাইত পিতৃ বা স্বামীৰ নাম উল্লেখ থাকিব। তো বন্ধুসকল, সঁচাকৈ এইটো এটা বিশেষ এটা সুদৰ প্ৰসাৰী সঁহাৰি গুৱাহাটী উচ্চ ন্যায়ালয় অসমৰ ভোটাৰসকলৰ প্ৰতি, কাৰণ যিমান দিন ধৰি অসমৰ ভোটাৰসকলে এই এটা অৱবাদ সহ্য কৰি আহিছে, ভোটাৰ কাৰ্ডত নিজৰ পিতৃ বা স্বামীৰ নাম উল্লেখ নথকাটো, পিতৃ বা স্বামী এনেকুৱাভাৱে উল্লেখ নথকাটো এটা যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিল, আৰু সেই সমস্যাখিনি সমাধান হ'বলৈ গৈ আছে। আৰু এতিয়াৰ পৰা অসমৰ মানুহৰ ভোটাৰ কাৰ্ডত এই সংযোজনখিনি থাকিব। উচ্চ ন্যায়ালয়ে যথেষ্ট গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত জনাব। ভিডিঅ'টো ভাল লাগিলে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।